আজি বুন্দিয়ার বিয়া কারণে এই আফানিসা সব আহিলো কেনে কুয়া আৰু গমে পাই আছা সেইদিনাখনে অপেনিং হৈছে বেতাল হাত পাইছি আমিও আছিলো কিন্তু আজি আছো এইকাৰণে আপোনালোকক সুখবৰটো জানিছো কাৰণ বুন্দিয়াই বিয়া পাতিছি আৰু ফানিচাৰ চাও না কিমান আছে ইয়াতে বুন্দিয়াই এটা কোনটো লম কোনটো নলম লাগছি হেয়া এইযোৰ লম না সেইযোৰ লম এটা এই পুৰা ঘূৰাত লাগছি তাই মকৰা ঘূৰা দি আৰু ইমান বস্তু আছে তাৰমানে মৰে মাথা ঘূৰিছে আৰু তাই ক'ত মাথা নুঘূৰাব আৰু দোকানখন ক'ত আছে আপোনালোকক কৈ আছো দোকানখন আছে ইফালে হ'ল বাইহাটা চাৰিআলি আৰু ইফালে হ'ল মংগলদৈ লাইন তাৰে ওচৰত এয়া বেজেৰা চক নাপাওঁতে মংগলদৈ লাইনত এইখন দোকান হ'ল মস্ত পিছফালে আছে আমাৰ ৱা কিমান ডাঙৰ দোকান চাও বিয়া হৈছে কোনোবা কোনোবা চাব বিচনাত মই এনে বুন্দিয়াৰ লগত মৰিব আহিছো ৱাও কি মস্ত বিচনা নাচাইকে এইখন এইখন বিচনা যদি আপোনালোকে নিয়া তেতিয়া হ'লে আপোনালোকৰ বাকচৰ দৰকাৰে নাই সব বস্তু ইয়াতে ভৰাই থব পাৰিবি হে আৰু মই এখন নিবি এখন নিবি পছন্দ কৰিছ নে নাই বহুত ভাল লাগছে আৰু বহুত সিস্টেম আছে ইয়াতে বহুত বস্তু থব পাৰু আৰু বেলেগকে বেলেগ লৈ যাব লাগে আৰু লগত বাকছৰ পৰা আদি কৰি কিন্তু বিয়াৰ পিছত দাঁতৰ লগত কাজিয়া লাগিলে এটো সুমাই থব পাৰিবি তই এই গাৰান আছে কি মস্ত কি বঢ়িয়া কাঠৰ গগগবিয়া চাং কিন্তু এখন নিউ নিউয়া লাগছে মোৰ বঢ়িয়া কাঠ হবি দেই আৰু অনা এইখন হে বোলা পছন্দ কৰিছ ৱা এখন কি হ কাৰণে এটো এইবিলাক যে এতিয়া ইমান ধুনীয়া চাংবিলাক আছে বা খাটবিলাক আছে বিচনাবিলাক আছে বিয়া হ'লে মানুহবিলাকে ইয়াৰ পৰা এনেই কম দামত বুলি কি কাৰণত কমত দিব পাৰা একচুৱেলি কমত দিব পৰা মেইন কাৰণ হৈছে এইখন আমাৰ নিজৰ প্ৰডাক্ট আমাৰ নিজৰ ইণ্ডাষ্ট্ৰি নিজৰ বনোৱা সেইকাৰণে আমি বহুত কমত দিব পাৰোঁ আচ্ছা বেলেগ দোকানৰ নিচিনা দাম নহয় দাম নহয় বেলেগ দোকানে হয়তো বেলেগৰ পৰা কিনি আনি কিনে তাত মাৰ্কেটিং কৰিছে কিন্তু আমাৰ সেইটো নহয় আমাৰ নিজৰ ইণ্ডাষ্ট্ৰি হয় নিজৰ ইণ্ডাষ্ট্ৰি নিজৰ কাৰখানা নিজৰ মিস্ত্ৰী নিজৰ মিস্ত্ৰী সেইকাৰণে আমি কমত দিব পাৰোঁ অ' সেইকাৰণে বস্তুবিলাক কম একদম পিয়ৰ কাঠ পাব মনচম একদম আৰু এইখন হ'ল ভাত খোৱা টেবুল এয়া হ'ল ওপৰত গ্লাছ তাৰপিছত তলত এয়া বঢ়িয়া ফিনিচিং কৰা আছে চেগুন নেকি ৱাও এইটো দাম কিমান দাদা চল্লিশ মানত এইখন চকী আৰু এখন গ্লাছেদি গোটেই টেবুলখন এই টেবুলখন নাচিকে এইখন টেবুলত ভাত খাই থকা চল্লিছ হাজাৰ বোলে এইখন কিন্তু যদি ভিডিঅ' চাই আহা তেতিয়াহ'লে আৰু অলপ কমত দিব বঢ়িয়া বুন্দিয়া এতিয়া পচন্দ গৈছে নে নাই বস্তুখিনি তাৰমানে ইমান ধুনীয়া ধুনীয়া বস্তু আছে আৰু চববিলাক বস্তু আপোনালোকে দেখা পালে ললৈয়ে লাগবো আৰু মই য'ত বহি আছোঁ এই বস্তুটো আচৰিত ধৰণৰ চাবচোন আপোনালোকে এখন যদি টানি দিওঁ টানি দি দাদা ৱাও তাৰমানে এনেকুৱা বস্তু চোফাও হয় লগতে এখন বিচনাও হয় ঐ ৱা এখন চাওঁ এ নবাই পাৰি এতিয়া তাৰমানে চবখিনি কামে হয় জাগা থাকিলে বিচনা কৰিব পাৰিবি জাগা নহ'লে এখন মানুহ বহাও কৰিব পাৰিবি এই শুমিছোঁ দাদা অলপ শুমো মোৰ লগতে অলপ শুমিছা এই বুন্দিয়া এখন লৈ গৈ কেতিয়াবা আমাৰ আমি ফুৰিব গ'লে বিয়া হোৱাৰ পিছত বঢ়িয়াকৈ এইখনত ঘুমাব পাৰিম আমি এইয়া এয়া সামিল্লা দাদা আকৌ এইখন এইখন আকৌ এতিয়া মানুহ বহা কৰিব এতিয়া এই বস্তুবিলাক থাকেই তাৰপিছত ঘুমাব পাৰি কেনেকুৱা ডিজাইনত বনাইছে চাওক না ইয়াত আৰু যদি কাৰোবাৰ ঘৰত বহুত মান পত্ৰ সম্বৰ্ধনা কিবা কিবি আছে তেতিয়াহ'লে এনেকুৱা গ্লাছ লৈ যাব মোৰ পিছফালে আছে আৰু আপোনালোকে ইয়াতে কাঠৰ বস্তু বুলি নহয় গোটেই গাড়ীবিলাক পাব এয়া মই ইয়াত বহি লৈছোঁ ইয়াতে ৱা ঘূমিছোঁ বঢ়িয়াকৈ দেখাইছোঁ আপোনালোকক আমাৰ বুন্দিয়া আহিছে পুৰা বস্তুবিলাক চাই আছে উঠবি নেকি তই উঠিলে গোটেই গেৰাপকাই বহি যায় নেকি নাযায় এবাৰ উঠি চাইছোঁ একো নহয় বাৰু এয়া আৰু বস্তুবিলাক কেনেকুৱা পাইছে গোটেইবিলাক দেখাই আছোঁ আপোনালোকক মোৰ লগত দাদা আছে চোফাটো নাছিল ইমান ধুনীয়া আৰু চব ছেট তাৰমানে এইটো
7 seater eta bhal bhal jai jini jiba lage eta eta koi eta dam ki mana koi 60 ba 65 aro komo dibo baro dada ate aro agot bohia ase etu etu bohi sam olop ba kosol etu bostu bhal lagse etu ekdom dhuniya sada khawa pai eti ren sibe dukan khon nam ekba dada koi dia dhuniya JN Furniture World. Tamane bejara sokol ase apnaloka ahile hol amar bundia Mongoldoi Road. Mongoldoi Road amar bundia karone Aanchalik College. Amar bundiar ta karone bostu gila lom apnaloka ahile hol sob bostu ase available tamane belek dukan ok ei karone komot diba pare dada hatar nijore karkhana nijore mistri nijore mati nijore bostu light bill mati bhara aur room bhara apuna ei karone he komot diba pare belek dukanot ke ei dukanot moi ene koa nai apnaloka ahi sabo baro kom paile nai sabo JN Furniture World. Iya. Jadi ahli dada hati kita dada. Bud bud bisa lagi, bal lagi, dukan kan dah kabai bal ya. Amin dia bundia karena bus tuh lejam, komod dilihat hol. Ekdom komod. Cinta nai. Iya. Man bus tuh. Aduh iya. Udah garis mal lu tuh ya segala kesi kubat belegot.